স্বাধীনতা দিৱসৰ প্ৰাক মুহূৰ্তত ঘৰৰ ওচৰৰ ভাইটি এজনৰ গেট খুলি সোমালোঁ তাৰ এটা স্বাধীন ব্যৱসায় দেখুৱাবলৈ। আহকচোন তাৰ ব্যৱসায়টো আমি সকলোৱে চাওঁ আৰু তাক উৎসাহিত কৰোঁ যদি পাৰোঁ। এইখিনি তেওঁৰ ঘৰৰ সন্মুখফালেৰে মই সোমাই আহিছোঁ আৰু 2 বছৰৰ পৰা অহৰহ অকলশৰীয়াকৈ নিজে চেষ্টাৰ ফলত এইখিনি আগবঢ়াইছে আৰু এনেকুৱাকৈ সোমাই প্ৰথমতে নতুনকৈ জগোৱা মুৰ্গীৰ পোৱালিবোৰ চাব পালোঁ। দেখিয়ে ভাল লাগি গ'ল যে এনেকুৱাকৈ প্ৰতিপালন কৰি অকলে নিজৰ চেষ্টাৰ ফলত এনেকুৱাকৈ 2 বছৰ চলাই আছে। এয়া হাঁহৰ পোৱালি যাৰ বাবে ফোন কৰিছিল আৰু কৈছিল যে মোৰ হাঁহৰ পোৱালিবোৰ এতিয়া দেখিবলৈ বহুত ধুনীয়া হৈছে। সঁচাই দেখি বহুত ভাল লাগিল। ইহঁত কি ধুনীয়া এটা মানে পৰিৱেশত ৰাখিছে। সকলোৱে আপোনালোকে চাই ভাল পাব বুলি আশা কৰিছোঁ আৰু তাক উৎসাহিত কৰিব বুলি ভাবিছোঁ। ইয়াতো কেইটামান বেলেগকৈ ৰাখিছে ইহঁতক হাঁহৰ পোৱালি আৰু নিজেই গোটেইখিনি ব্যৱস্থা লয়। আৰু ইয়াতেও কিছুমান মুৰ্গীৰ পোৱালিক ৰাখিছে আৰু হাঁহৰ পোৱালি এনেকুৱাকৈ ৰাখিছে। কি সুন্দৰ, ভাল লাগে। অকলশৰীয়াকৈ যিখিনি কৰিছে বহুত ভাল লাগিছে আৰু তাৰ পৰা ব্যৱসায় কৰি চলি আছে। নিজৰ ফালৰ পৰা যিখিনি হাত খৰচ লাগে বা তেনেকুৱাকৈ সুবিধা কৰি চলিব পাৰিছে। এতিয়া তাৰ মাজত দেখুৱাব খুজিছোঁ ইয়াক, ইহঁতৰ পোৱালিবোৰ কেনেকুৱাকৈ জগোৱা হয়। এইটোক ইনকুবেটৰ মেচিন বা যন্ত্ৰ বুলি কয়, যাৰ উষ্ণতা 37.6 ডিগ্ৰীত ৰাখিছে পোৱালি জগোৱাত। মানে এনেকুৱাকৈ মেচিনটোৱে লাইট বা তেনেকুৱাকৈ উত্তাপত 37.67 বা তেনেকুৱা উত্তাপত পোৱালিবোৰ ইয়াৰ পৰা জগে আৰু এই পোৱালিবোৰো বিক্ৰী কৰে। আৰু এই পোৱালিবোৰ কোনোবাক লাগিলে খবৰ কৰিব পাৰে। লগতে কিছুমান পৰিৱেশ দেখুৱাইছোঁ বাহিৰত, এইটো টাৰ্কি বুলি কয় আৰু এইটোৰ অলপ ভৰিখনত দুখ পাই জখম পাইছে বা আঘাতপ্ৰাপ্ত হৈছে। টাৰ্কিটোৰ বজাৰ মূল্য বহুত বেছি। টাৰ্কিৰ মাংসৰ বজাৰ মূল্য প্ৰতি কিলোগ্ৰামত 600 টকামান হয় আৰু এইটো 10 কেজিমান আছে। আৰু এতিয়া এই এটা নিজে প্ৰস্তুত কৰা এইটো পুখুৰী বনাইছে য'ত হাঁহবোৰ চৰে আৰু এইটোৰ চীনা হাঁহটো ছাইডত আছে আৰু ই বছৰ দৰে চাই থাকে ইহঁতক। এইটো পুখুৰী টাইপ আৰু এইটোৱে মানে ইহঁতক প্ৰতিপালন কৰাৰ দৰে চাই আছে। আৰু এইটো সৰু হৈছে বুলি ভাবি নতুনকৈ আৰু পানীবোৰ সাল সলনি কৰাৰ বাবে চাওকচোন কি ধুনীয়া লাগিছে। আৰু নতুনকৈ প্ৰতিপালন কৰাৰ কাৰণে ইয়াৰ ছাইডতে এটা নতুনকৈ পুখুৰী সদৃশ এইটো বনাই লৈছে য'ত পানীবোৰ সলনি কৰিব পাৰে। এই পৰিৱেশটো দেখুৱাইছোঁ বাহিৰৰ পৰিৱেশ য'ত মানে এটা মানে হাঁহ কুকুৰাবোৰ বা টাৰ্কি এনেকুৱা প্ৰজাতিবোৰ চলিব বিচৰণ কৰিব পাৰে মুক্তভাৱে শান্তিত। গতিকে আৰু ভিডিঅ'টো দীঘল নকৰোঁ। আপোনালোকে চাই ভাল পালে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইবো কৰি থ'ব। এইটো এটা গতানুগতিক মই ভিডিঅ' দিয়াৰ পৰা অলপ পৃথক আছিল, গতিকে যোগাযোগ নাম্বাৰটো উল্লেখ কৰি দিছোঁ। ধন্যবাদ। জয় অসম।